এগৰাকী যেতিয়া প্ৰসূতিক এই ৰাস্তাটোৱেদি পাৰ কৰি নি হস্পিটেল পোৱা অৱস্থাত তেওঁ মুমুখ অৱস্থা পাবগৈ, যিহেতু ইয়াত এখন এম্বুলেঞ্চ নোসোমায় বা নিজাববীয়া এখন গাড়ীও পাৰ কৰি নিব নোৱাৰে। আমাৰ কণ কণ ল'ৰা ছোৱালীবিলাকে সময়মতে স্কুল পোৱাত অসুবিধা হৈছে, যিহেতু ইয়াত বৰষুণ দিলে নতুবা মানে ৰাস্তা বোকাৰ কাৰণে আমি এঠাইৰ পৰা আন ঠাইত স্কুটি থৈ বা বাইক থৈ ল'ৰা ছোৱালী অনা নিয়া কৰিবলগীয়া হৈছে, সেইকাৰণে আমি এটা সেইটো অসুবিধা পাইছোঁ। আমাৰ ইয়াত চাৰিবাৰকৈ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই বিধায়ক পদত আছিল থকা স্বত্তেও তেওঁ আজিলৈকে আমাক এটা সুব্যৱস্থা কৰি দিব নোৱাৰিলে। গতিকে আমি তেওঁক আকৌ পুনৰবাৰ ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাৰ এই ব্যৱস্থাটো সোনকালে আমাক সুব্যৱস্থা এটা কৰি দিয়ে, আমি এইখিনি অসুবিধাৰ পৰা যাতে পৰিত্ৰাণ পাওঁ। 47 চনত স্বাধীন হ'ল ভাৰত, হোৱাৰ পাছত 52 চনত প্ৰথম নিৰ্বাচন, আমি তেতিয়া সমষ্টিত আৰু 62 চনত মৰিয়নি সমষ্টিটো কিয়ক সমষ্টিৰ পৰা ফাট খাই আহিলে। আজি 74 বছৰ হৈছে, বহুত চৰকাৰ গ'ল, বহুত MLA আহিলে, কিন্তু ইয়াত পদাৰ্পণ কৰিবলৈ নো মেডেলো দেখিবলৈ নাপাওঁ আমি। ভোটৰ সময়ত আহে মোক ভোট দি জয়যুক্ত কৰক, পিছে ভোটটো লোৱাৰ পাছত ইয়ালৈ উভতি নেচায়, এহে ৰাজনীতি। 62 চনত কিয়ক সমষ্টিৰ পৰা ফাট খাই আহি গজেন্দ্ৰজী প্ৰথম মৰিয়নি সমষ্টিৰ বিধায়ক নাই, এতিয়া বিধায়কজনৰ কথা এতিয়া যেন যিজন কথাহে কৈছে, কাম নাই কথা দিয়ে। মই সিদিনাখন 15 আগষ্টৰ দিনাখন লগ পাইছিলোঁ, মই মাতিছিলোঁ, বোলো আমাৰ পৰিৱেশটো চাই অহা গৈছোঁ, বুজা নাই। গতিকে যায় ৰাজনীতিলৈ ধন ঘটিবলৈ যায়, ৰাইজৰ স্বাৰ্থৰ কাৰণে নাযায়। আমাৰ এই মৰিয়নি সমষ্টিটোৰ কথা কৈছোঁ মই, আজি চাওক 75 বছৰ হ'ল স্বাধীনতা পোৱা, 75 বছৰৰ মৰিয়নি সমষ্টিৰ কি উন্নতি হ'ল মোক সেইটো কওক, কোন ফালৰ পৰা, শিক্ষা না ইণ্ডাষ্ট্ৰিয়েল না অন্য কোনো ৰাইজৰ কিবা এটা উপকাৰ হ'লনে ইয়াত কওকচোন চাওঁ। হা আৰু চাওক, যেতিয়া তেওঁ ভোট বিচাৰি আহে অনেক প্ৰতিশ্ৰুতি দিয়ে, ৰূপজ্যোতি এনেই চকু বুঢ়াইছিলহিচোন, কিন্তু কথা নাই পতা। আৰু মই নিজে সিদিনা 15 আগষ্টত চেলেঙত লগ পাই কথা পাতি মাতি আহিছিলোঁ, নাহিল নাহিলে।